নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল চন্দ্ৰযান 3 এটা চন্দ্ৰযান 3 ৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ কিন্তু এই চন্দ্ৰযান 3 এ মাত্ৰ 14 দিনহে অভিযান চলাবলৈ সক্ষম হ'ব চন্দ্ৰ পৃষ্ঠত হয় মাত্ৰ 14 দিনতে চন্দ্ৰযান 3 এ অভিযান সামৰিব লাগিব এখিনি কথা কোৱাৰ আৰত বহুকেইটা যুক্তি আছে প্ৰথম কথা যে আমি সকলোৱে প্ৰাৰ্থনা কৰি আছো যে চন্দ্ৰযান 3 সফল হওক 23 আগষ্টৰ দিনটোলৈ সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছো আৰু বিশ্ববাসীও বুকুত আশা বান্ধি ৰৈ আছে যে চন্দ্ৰযান 3 সফল হ'ব এই চন্দ্ৰযান 3ৰ 14 দিনৰ এই যাত্ৰাৰ বহুকেইটা কাৰণ আছে প্ৰকৃততে চন্দ্ৰযান 3 যি অতি কম খৰচত নিৰ্মাণ কৰা হৈছে 615 কোটি টকা আৰু 615 কোটি টকাৰে এক প্ৰকাৰ বহুখিনি খৰচ লাঘৱ কৰি নিৰ্মাণ কৰা হৈছে চন্দ্ৰযান 3 য'ত নাছাৰ বিজ্ঞানীসকলে এপল' যান এখন বনাওঁতে প্ৰায় 3000 কোটি টকামান খৰচ কৰিবলগীয়া হয় সেই একেই চন্দ্ৰযান তৈয়াৰ কৰোঁতে ভাৰতৰ ইছৰোৰ বিজ্ঞানীসকলে 615 কোটি টকা খৰচ কৰিছে অৰ্থাৎ কিমানখিনি মেনেজ কৰিবলগা হৈছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আৰু সেই চন্দ্ৰযান 3ৰ ফিউল কেপাচিটি যাক আমি ইন্ধন বুলি কওঁ বা আন আন কাৰিকৰী দিশত বহুকেইটা ইয়াৰ নাম থাকিব পাৰে কিন্তু মই ইন্ধন বুলিয়েই বাৰু উদাহৰণটো দিব বিচাৰিছোঁ সেই ইন্ধনৰ কেপাচিটিও বৰ এটা নাই কাৰণ ইন্ধনৰ দ্বাৰা ই চলাব পৰা নাযাব কাৰণ ইয়াত 615 কোটি টকাৰ বাজেট তাত ইন্ধন ইমান পৰ্যাপ্ত পৰিমাণত স্বাভাৱিকতে দিব পৰা নাযাব সেয়েহে চন্দ্ৰযান 3ত এটা বিশেষ পদ্ধতি অৱলম্বন কৰা হৈছে সেইটো হৈছে সৌৰ শক্তি অৰ্থাৎ আকাশমাৰ্গত বা বিশ্ব ব্ৰহ্মাণ্ডত যেতিয়া চন্দ্ৰযান 3 গতি কৰি থাকিব এটা নিৰ্দিষ্ট গতিৰেখাৰ পৰা বা সীমা ৰেখাৰ পৰা চন্দ্ৰযান 3ে সূৰ্যৰ পৰা শক্তি আহৰণ কৰিব আৰু সূৰ্যৰ শক্তিৰ আহৰণৰ জৰিয়তে চন্দ্ৰযান 3খনে চালনা কৰিব বা বাকীখিনি কাম পৰিচালনা কৰিব সেয়েহে তাত পৰ্যাপ্ত ইন্ধন অন্য ধৰণে প্ৰেৰণ কৰিবলগা হোৱা নাই ইয়াত বাজেটৰ কথা আছে আন আন কাৰিকৰী দিশৰ কথাও আছে সেইবোৰ চাই ভাৰতীয় বিজ্ঞানীসকলে ইয়াক এটা নতুন উদ্ভাৱন ৰূপে এনেধৰণে তৈয়াৰ কৰিছে আৰু সেই চন্দ্ৰযান 3 যেতিয়া চন্দ্ৰপৃষ্ঠত সফলভাৱে অৱতৰণ কৰিবলৈ সক্ষম হ'ব তেতিয়া সেই নিৰ্দিষ্ট 14 দিনৰ সময়তেই সকলো কাম সমাধা কৰিব লাগিব আপোনালোকে সকলোৱে জানে ইতিমধ্যে গম পাইছে বিজ্ঞানীসকলৰ বিভিন্ন বাৰ্তা আপোনালোকে পাইছে যে চন্দ্ৰৰ এদিন পৃথিৱীৰ যিটো এদিন তাৰ তুলনাত বহুত বেছি পৃথিৱীৰ এদিন অৰ্থাৎ 24 ঘণ্টা চন্দ্ৰৰ আমি 14 দিন হিচাপত ধৰিব পাৰোঁ মানে 14 দিন সম্পূৰ্ণ পোহৰ হৈ থাকে সূৰ্যৰ ৰশ্মি পৰি থাকে দিন হৈ থাকে আৰু বাকী 14 দিন এন্ধাৰ হৈ থাকে চন্দ্ৰত আমি যিহেতু 12 ঘণ্টা ইয়াত সূৰ্যৰ পোহৰ পাওঁ 24 ঘণ্টাৰ ভিতৰত সেই 12 ঘণ্টাটো আমি 14 দিনৰ সৈতে তুলনা কৰিব পাৰোঁ কাৰণ 14 দিন একে লেথাৰিয়ে চন্দ্ৰত সূৰ্যৰ পোহৰ পৰি থাকে আৰু বাকী 14 দিন এন্ধাৰ হৈ থাকে আৰু সেই সূৰ্যৰ পোহৰতেই চন্দ্ৰযান 3ে তাত কাম কৰিব লাগিব কাৰণ সূৰ্যৰ পৰা শক্তি আহৰণ কৰিব সূৰ্যৰ ৰশ্মিৰ পৰা চন্দ্ৰযান 3ে শক্তি আহৰণ কৰি নিজৰ কামবোৰ পৰিচালনা কৰি আছে আৰু সেই নিৰ্দিষ্ট 14 দিনতো সূৰ্যৰ পৰা শক্তি আহৰণ কৰিয়েই চন্দ্ৰযানে নিজৰ কাৰ্যকলাপবোৰ চন্দ্ৰৰ দক্ষিণ মেৰুত চলাই যাব যিটোক আমি ফাৰ ছাইড বুলি কওঁ সেই ফাৰ ছাইডত যি 14 দিন সূৰ্যৰ পোহৰ পৰি থাকিব সেই 14 দিনতেই চন্দ্ৰযান 3ে যিখিনি অনুসন্ধান আছে যিখিনি তাৰ পৰীক্ষা নিৰীক্ষা আছে সেইখিনি সম্পন্ন কৰিব লাগিব আৰু তাৰ পাছত যেতিয়া পুনৰ 14 দিন এন্ধাৰ হৈ যাব তাৰ পাছতেই বিকল হৈ পৰিব চন্দ্ৰযান 3 তাৰ পাছত আকৌ সেইখন পুনৰাই কাৰ্যক্ষম হৈ নুঠিব এই 14 দিনৰ ভিতৰতেই যিখিনি কাৰ্যপ্ৰণালী আছে সেইখিনি যদি সমাধান নহয় তেনেহ'লে আৰু কেতিয়াও চন্দ্ৰযান 3 কোনো বাৰ্তা প্ৰেৰণ কৰিব নোৱাৰিব চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা আৰু আমি জানো যে চন্দ্ৰযান 3 তাত পানীৰ সন্ধান কৰিব বা আন আন কিছু গেছীয় বাতাৱৰণৰ সন্ধান কৰিব যদিও গেছীয় বাতাৱৰণ পোনপটীয়াকৈ চন্দ্ৰৰ পৃষ্ঠত নাই কিছু গহ্বৰত হয়তো কিছুমান খনিজ সম্পদ থাকিব পাৰে তাৰ হয়তো অনুসন্ধান কৰিব আমি কওঁ যে ক্ৰেটাৰ বা গহ্বৰ বহুত গহ্বৰ আছে যিবোৰ গহ্বৰত জন্ম লগ্নৰে পৰা চন্দ্ৰপৃষ্ঠত সূৰ্যৰ পোহৰ পৰা নাই সেই গহ্বৰবোৰৰো সন্ধান কৰিব চন্দ্ৰযান 3ে চন্দ্ৰৰ ইতিমধ্যে জন্মৰ কথা যদি আমি কওঁ বহু কোটি বছৰ পূৰ্বেই চন্দ্ৰৰ জন্ম হৈছিল আৰু সেই গহ্বৰবোৰ ইমান ডাঙৰ গহ্বৰ যিবোৰত সূৰ্যৰ ৰশ্মি পৰা নাই
সেই গহ্বৰবোৰত পানী থাকিব পাৰে বুলি বিজ্ঞানীসকলে সন্দেহ কৰিছে। আৰু তাত যদি পানী থাকে তেনেহ'লে স্বাভাৱিকতে পৰৱৰ্তী সময়ত ই সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ বাবে মানৱ জগতৰ বাবেও বিশেষ সদৰ্থকাৰক হ'ব পাৰে। সেয়েহে পানীৰ অনুসন্ধানটো কৰিবই আৰু সেই পানীৰ অনুসন্ধান কৰিবলৈ যাওঁতে সেই গহ্বৰবোৰত বিশেষ পৰীক্ষাও কৰা হ'ব এটা নিৰ্দিষ্ট সীমাৰেখাৰ পৰা। আৰু সূৰ্যৰ পোহৰত সূৰ্যৰ শক্তি আহৰণ কৰি সেই গহ্বৰবোৰত কিবা কাৰণত বৰফৰ ৰূপত পানী থাকিব পাৰে নেকি তাৰ অনুসন্ধান কৰিব। আৰু আন আন কিছু অনুসন্ধান থাকিব, কিন্তু এই 14 দিনৰ ভিতৰতে অনুসন্ধানটো সমাপ্ত কৰিব লাগিব। মই ইতিমধ্যে ক'লোঁ যে সূৰ্যৰ পোহৰৰ দ্বাৰা শক্তি আহৰণ কৰি থাকিব চন্দ্ৰযান-3য়ে আৰু সেই সূৰ্যৰ পোহৰতেই গোটেইখিনি স্থান, যিখিনি স্থান এটা নিৰ্দিষ্ট সীমাৰেখাৰ ভিতৰত পৰিভ্ৰমণ কৰি কৰি তথ্যবোৰ আহৰণ কৰিব। গহ্বৰ কেনেকুৱা ধৰণৰ গহ্বৰ, সেই গহ্বৰবোৰ কিমান পুৰণি তাৰ অনুসন্ধান কৰিব, তাৰ কিছু মাটিৰ যিখিনি তথ্য আছে সেইখিনি আহৰণ কৰিব, তাৰ পৰা সেইখিনি ফটো প্ৰেৰণ কৰিব, সেইবোৰৰ পৰীক্ষা নিৰীক্ষা কৰিব। কাৰণ সেই লেণ্ডাৰ মডিউলটোৰ সৈতে এখন সৰু যান আছে যিখন যানৰ ওজন মাত্ৰ 25 কিলো। সেই সৰু যানখনে পৰিভ্ৰমণ কৰি কৰি তথ্যবোৰ আহৰণ কৰি থাকিব আৰু লগতে তাত মাটিৰ বৰণ কেনেকুৱা, যদি মাটিৰ অলপ তললৈকে খান্দিব পাৰে সেইখিনি অলপ তললৈকে খান্দি কি কি তথ্য তাৰ পৰা আহৰণ কৰিব পাৰি সেইখিনিও পৰীক্ষা কৰিব। আৰু আমি কওঁ যে চন্দ্ৰত যি 14 দিনৰ পোহৰ অৰ্থাৎ সূৰ্যৰ পোহৰ পৰি থাকিব সেই 14 দিনত তাৰ তাপমাত্ৰা 200 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত হয়। আৰু যেতিয়াই এন্ধাৰ হৈ যায় তাৰ তাপমাত্ৰা মাইনাছত প্ৰায় 150-200 ডিগ্ৰীলৈকে নামি আহে। আপুনি এবাৰ অনুমান কৰক যে সূৰ্যৰ পোহৰ তাত কিমান বেছি আৰু এন্ধাৰ হোৱাৰ লগে লগে তাত তাপমান কিমান তললৈ নামি যায়। আৰু তাত আন আন যিবোৰ দিশ আছে, গৰমৰ পৰিমাণটো কিমান, প্ৰকৃত অৰ্থত আমি এয়া কোৱা কথাহে কিন্তু ফাৰ ছাইডটো অৰ্থাৎ দক্ষিণ মেৰুত গৰমৰ পৰিমাণ সিমানেই হয়নে, 200 ডিগ্ৰী চেলচিয়াছলৈ উঠেনে, সেইখিনিৰো পৰীক্ষা কৰিব। তাত সূৰ্যৰ পোহৰটোৰ পৰিমাণ নিৰ্ধাৰণ কৰিব, লগতে তাত প্লাজমাৰ পৰিমাণ নিৰ্ধাৰণ কৰা হ'ব আৰু আন আন যি কেতবোৰ দিশ আছে বিজ্ঞানী ভাষাত সেই সকলোৰে পৰীক্ষা কৰিব। আৰু 14 দিনৰ ভিতৰতে সেই অভিযান সমাপ্ত কৰিব লাগিব। তাৰপাছত চন্দ্ৰযান-3খন বিকল হৈ পৰি থাকিব আৰু কেতিয়াও কাৰ্যক্ষম হৈ নুঠিব। সেয়েহে সেই নিৰ্দিষ্ট 14 দিন 23 আগষ্টৰ পৰা সেই দিনৰ সূৰ্যৰ পোহৰ পৰি থকা 14 দিনৰ ভিতৰতেই সকলো তথ্য ইছৰোৰ বিজ্ঞানীসকলে লাভ কৰি থাকিব পাৰিব। এইটো তথ্য আপোনালোকৰ বাবে দিয়াটো প্ৰয়োজন আছিল, সেইকাৰণে আগবঢ়ালোঁ। কেনে পাইছে জনাব, ধন্যবাদ।